জয় হিন্দ সবনমান ভিকল এটা বহুতে ভাল খবৰ আহিছো আপোনালোক মাজলৈ জয়েন ইন্ডিয়ান নেভি ফালৰ পৰা পুনৰ নতুন কৈ পদ মুকলি কৰা হৈছে সবনমান ভিকল এটা বহুতে বিগ আপডেট লৈ আহিছো আপোনালোক মাজলৈ ইন্ডিয়ান নেভি ফালৰ পৰা ভালেখিনি নতুন কৈ পুনৰ পদ মুকলি কৰা হৈছে এই পদবিলাকত এপ্লাই কৰিবলৈ হলে আপোনালোকে মেট্ৰিক পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব ডিটেইলস বিলাক ফুল ইনফৰমেচনৰ কাৰণে আপোনালোকক দিবলৈ বিচাৰিছো এই পদবিলাকত এপ্লাই কৰিবলৈ হলে আপোনালোকৰ বয়স মিনিমাম কিমান হ'ব লাগিব মেক্সিমাম কিমানলৈকে এপ্লাই কৰিব পাৰিব টোটেল কিমানটা পদ মুকলি কৰা হৈছে আৰু লগতে এপ্লিকেশ্যন ফিজ কিমান কাটিব লাগিব কেতিয়া পৰা এপ্লাই হ'ব সকলোবিলাকৰ ডিটেইলছ ভিডিঅ'টো যেতিয়া ফুল ইনফৰমেশ্যন অকাৰে ষ্টেপ বাই ষ্টেপ আপোনালোকক দিবলৈ বিচাৰিছোঁ চ' ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ' ডেছক্ৰিপশ্যনত জইন ইণ্ডিয়ান নেভি ফালৰ পৰা যিখিনি পদ মুকলি কৰা হৈছে যিখন অফিচিয়েল PDF মুকলি কৰা হৈছে সেই PDFখনৰ অফিচিয়েল নটিফিকেশ্যনখন ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে গৈ পিনি আপোনালোকে এবাৰ নিজেও চেক আউট কৰিব পাৰিব আমাৰ অফিচিয়েল চাইটত ভিজিট কৰিব indiajobsupdate.com এতিয়া মই আপোনালোকক ডিটেইলছবিলাক ফুল ইনফৰমেশ্যনৰ কাৰণে আপোনালোকক ষ্টেপ বাই ষ্টেপ আপোনালোকক দিবলৈ বিচাৰিছোঁ ইণ্ডিয়ান নেভি ট্ৰেডমেনছ মেড ৰিক্ৰুইটমেণ্ট 2023 ডিটেইলছ ডিপাৰ্টমেণ্ট নেম ইণ্ডিয়ান নেভি ফালৰ পৰা এইখিনি পদ মুকলি কৰা হৈছে এপ্লাই প্ৰচেছ অনলাইন মাধ্যমত আপোনালোকে পদবিলাকত এপ্লাই কৰিব লাগিব এপ্লাই লাষ্ট ডেট ডিচেম্বৰ মাহৰ 31 তাৰিখলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব ডিচেম্বৰ 31 তাৰিখ লাষ্ট ডেট ইণ্ডিয়ান নেভি ফালৰ পৰা যিখিনি ট্ৰেডমেনছ মেড ভেকেঞ্চি মুকলি কৰা হৈছে পোষ্ট নেম ইয়াতে আপোনালোকে ট্ৰেডমেনছ মেড ভেকেঞ্চি দেখিবলৈ পাব তাৰপৰা নেক্সট আপোনালোকৰ চাৰ্জমেন ভেকেঞ্চি ড্ৰাফ্টমেন এনেকুৱা ধৰণৰ ভেকেঞ্চি আপোনালোকে দেখিবলৈ পাব টোটেল 910টা ভেকেঞ্চি আপোনালোকে দেখিবলৈ পাব জইন ইণ্ডিয়ান নেভি ট্ৰেডমেনৰ পদবিলাকত অফিচিয়েল ৱেবছাইটৰ নাম হৈছে জইন ইণ্ডিয়ান নেভি .gov.in তাৰপৰা নেক্সট হৈছে ইম্পৰ্টেণ্ট ডেট নটিফিকেশ্যন ৰিলিজ ডেট 8 ডিচেম্বৰ তাৰিখে ৰিলিজ কৰা হৈছে নটিফিকেশ্যন এপ্লাই ষ্টাৰ্ট হ'ব 18 ডিচেম্বৰ পৰা 31 ডিচেম্বৰলৈকে আপোনালোকে এপদবিলাকত এপ্লাই কৰিব পাৰিব এপ্লিকেশ্যন ফিজ UR OBC EWSবিলাকে ₹295 পে'মেণ্ট কাটিব লাগিব আৰু যোনসকল কেণ্ডিডেট SC ST PWBD বা ফেমেল হয় তেওঁলোকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ কাটিব নালাগে নীল পেমেণ্ট মোড অনলাইন মাধ্যমত পেমেণ্ট কাটিব লাগিব তাৰপৰা নেক্সট হৈছে বয়সৰ সময়সীমা ইণ্ডিয়ান নেভি ট্ৰেডমেনছ মেড ৰিক্ৰুইটমেণ্ট 2023 এজ লিমিটেড চাৰ্জমেন এণ্ড ট্ৰেডমেন মেটৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ বয়স 18 বছৰৰ পৰা 25লৈকে এপ্লাই কৰিব পাৰিব আৰু যিখিনি ড্ৰাফ্টমেনৰ ভেকেঞ্চি মুকলি কৰা হৈছে সেই পদবিলাকত 18 বছৰৰ পৰা 27লৈকে এপ্লাই কৰিব পাৰিব এইখিনি বিষয়ে আপোনালোকে গম পালে তাৰপৰা নেক্সট হৈছে ইণ্ডিয়ান নেভি ট্ৰেডমেনছ ৰিক্ৰুইটমেণ্ট 2023 এডুকেশ্যন কোৱালিফিকেশ্যন যিখিনি ট্ৰেডমেনছ মেড ভেকেঞ্চি মুকলি কৰা হৈছে তাৰ কাৰণে মেট্ৰিক পাছ কৰিব লাগিব লগতে আপোনালোকৰ ITA চাৰ্টিফিকেট থাকিব লাগিব এইটো বিষয়ে আপোনালোকে গম পালে তাৰপৰা নেক্সট যিখিনি আপোনালোকৰ চাৰ্জমেনৰ ভেকেঞ্চি মুকলি কৰা হৈছে তাৰ কাৰণে আপোনালোকৰ বেচেলাৰ ডিগ্ৰী থাকিব লাগিব ছায়েন্স ষ্ট্ৰীমৰ পৰা আৰু লগতে আপোনালোকৰ ফিজিক্স বা কেমেষ্ট্ৰি বা মেথছৰ যিকোনো এটা যদি ছাবজেক্ট কৰি থৈছে ছায়েন্সত তেতিয়াহ'লে আপোনালোকে বিন্দাছ এপদবিলাকত এপ্লাই কৰিব পাৰিব তাৰপৰা নেক্সট ছিনিয়ৰ যিখিনি ডাপমেনৰ ভেকেঞ্চি মুকলি কৰা হৈছে তাৰ কাৰণে মেট্ৰিক পাছ কৰিব লাগিব আৰু লগতে 2 ইয়াৰ্ছ ডিপ্ল'মা আপোনালোকৰ চাৰ্টিফিকেট থাকিলে আপোনালোকে এপ্লাই কৰিব পাৰিব এইখিনি বিষয়ে আপোনালোকে গম পালে ডিটেইলছবিলাক ধুনীয়াকৈ আপোনালোকে এবাৰ চেক আউট কৰি ল'ব তাৰপৰা নেক্সট হৈছে আপোনালোকৰ ইণ্ডিয়ান নেভি ট্ৰেডমেনছ মেড ভেকেঞ্চি 2023 ডিটেইলছ ট্ৰেডমেন মেটৰ কাৰণে 610টা ভেকেঞ্চি দেখিবলৈ পাব ছিনিয়ৰ ডাপমেনৰ কাৰণে আপোনালোকে পাই 258 ভেকেঞ্চি দেখিবলৈ পাব তাৰপৰা নেক্সট চাৰ্জমেনৰ কাৰণে টোটেল 42টা ভেকেঞ্চি আপোনালোকে দেখিবলৈ পাব তাৰপৰা নেক্সট হৈছে ছিলেকশ্যন প্ৰচেছ ফাৰ্ষ্ট টাইম ৰিটেন এক্সাম অনুষ্ঠিত হ'ব তাৰপৰা ডকুমেণ্ট ভেৰিফিকেশ্যন তাৰপৰা মেডিকেল এক্সামিনেশ্যন টেষ্ট অনুষ্ঠিত হ'ব হাউ টু ফিল ইণ্ডিয়ান নেভি ট্ৰেডমেনছ মেট ৰিক্ৰুইটমেণ্ট 2023 অনলাইন ফৰ্ম যদি আপোনালোকে এপদবিলাকৰ প্ৰতি ইণ্টাৰেষ্ট আছে যদি এপ্লাই কৰিব বিচাৰে তেতিয়া 18 ডিচেম্বৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব 31 ডিচেম্বৰ ভিতৰত ফুল ইনফৰমেশ্যনৰ ডিটেইলছ ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে গৈ পিনি আপোনালোকে ধুনীয়াকৈ চেক আউট কৰিব পাৰিব indiajobsupdate.com অফিচিয়েল ছাইটত সবল মানে অকল ইণ্ডিয়ান নেভি ট্ৰেডমেনছ ফালৰ পৰা যিখিনি পদ মুকলি কৰা হ'ল এইবিলাকৰ ডিটেইলছ ষ্টেপ বাই ষ্টেপ আপোনালোকক দিলোঁ যদি এই ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীক যাতে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে গম পায় চ' আজিলৈ বাই জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ